हेलो फ्रेंड्स, वेलकम बैक टू आवर यूट्यूब चैनल नॉर्थ ईस्ट ब्लॉगर्स। आज मैं आप लोगों को दोबारा लाचित बरफुकन जी के मैदान में लेके आया हूँ। ये उनका समाधि स्थल है। पहले भी मैं आप लोगों को यहाँ लेके आ चुका हूँ जब उनका जन्म दिवस था। तो जिस किसी ने भी हमारे लाचित बरफुकन जी का जन्म दिवस वाला वीडियो नहीं देखा है, उनके लिए हम लोगों ने ऊपर लिंक शेयर कर दिया है। आप वो लिंक से उस वीडियो को देख सकते हैं। तो आज हम लोग खासकर यहाँ आए हैं क्योंकि आज उनका मृत्यु दिवस है। आज के दिन उनका देहांत हुआ था। तो असम के इतिहास को जब आप उठाकर देखेंगे तो लाचित बरफुकन जी का काफ़ी बड़ा महत्व है। तो दोस्तों, आज तक लाचित बरफुकन जी का हमेशा जन्मदिवस ही सेलिब्रेट किया गया है, लेकिन आज यहाँ सबसे पहली बार उनका मृत्यु दिवस का भी सेलिब्रेशन हो रहा है। तो आइए अंदर चलते हैं और उनका मृत्यु दिवस का सेलिब्रेशन का जो फंक्शन है उसको बराबर अटेंड करते हैं और देखते हैं किस तरीके से इनकी रीति रिवाजों के अनुसार उनके मृत्यु दिवस का पहली बार सेलिब्रेशन किया जाता है। ये उनके समाधि स्थल का गेट है और हम लोग अंदर आ चुके हैं। तो दोस्तों, सबसे पहले इनके समाधि स्थल में जो इनका मूर्ति स्थित है उसमें माला पहनाया गया और फिर फ्लैग होस्टिंग की गई। तो आइए, जब तक पूजा उनकी स्टार्ट होती है, हम लोग इस समाधि स्थल का चारों ओर से एक चक्कर लगा लेते हैं। इसके अंदर से भी आप होकर जा सकते हैं, लेकिन इसके बाहर से बनी हुई है इसका समाधि स्थल का चक्कर लगाने के लिए। तो आइए, जब तक इनका पूजा स्टार्ट होता है, हम लोग समाधि स्थल का एक चक्कर लगा लेते हैं। तो ये समाधि स्थल का चक्कर लगभग पूरा होने को है और यहाँ से इस तरीके से हम लोग वापस पहुँचने वाले हैं। तो इनके मृत्यु दिवस की पारंपरिक पूजा से पहले लाचित बरफुकन जी का जो यहाँ मूर्ति रखा गया है उसके सामने दिया जलाया जाएगा और फिर उनके समाधि स्थल का पूजा किया जाएगा। तो ये लाचित बरफुकन जी के जो मूर्ति है उनके सामने दिया जलाया जा रहा है। तो ये लाचित बरफुकन जी का मूर्ति है और इसके सामने सबने मिलके दिया जलाया है। आज उनके मृत्यु दिवस का सबसे पहली बार यहाँ अनुष्ठानिक रूप से पालन किया जा रहा है। और अब उनके समाधि स्थल की पूजा की तैयारी की जा रही है। तो आप लोगों में से जो भी आज हमारे इस वीडियो में नए हैं, आप लोगों को दिखाना चाहूँगा, ये सामने जो दिख रहा है ये ही उनकी समाधि स्थल है। আমি তপন অনুষ্ঠানের পূর্বে এটা আমার তরফের পর সামান্য একটা আদরণীয় ব্যবস্থা করছো। আমি আজ আমার কর্তব্য দিলেশ্বর ফুকন ডাঙরিয়াক এখন বিহান আদরণ জানাবলি আমার লাচিত মৈদান সংরক্ষণ সমিতির সম্মানীয় সম্পাদক অনুরোধ
समाधि स्थल के पूजा के बाद माननीय तिलेश्वर फुकन जी ने लासित बरफुकन जी के वीर गाथाओं का संक्षिप्त में विवरण किया। तथा अनुष्ठानी जानुरी मुगल और चुक्ति সেই চুক্তি অনুসৰি নামনি অসম মঙ্গলক এৰি দিব লগা হৈছিল আৰু স্বৰ্গদেউ কইনা ৰমণী কাপুৰ তিপামৰ ৰজা কইনাক মোগলৰ অন্তেপুৰলৈ পঠিয়াবলগীয়া হৈছিল। যাই কি নহওক আজি এই মহান বীজনাৰ কথা খন্তেকতে আমি গুণা নিকীৰ্তন কৰি শেষ কৰিব নোৱাৰোঁ। তেখেত যতে আছে ততেই তেখেতৰ আত্মাই শ্ৰীলান্তি লাভ কৰক। इस फंक्शन को अटेंड करने के लिए पास के कॉलेज से बच्चों को बुलाया गया था, तो ये काकोजान कॉलेज के बच्चे हैं, इनके प्रोफेसर्स भी इनके साथ आए हैं। और आइए अभी अंदर चलते हैं इनके पूजा स्थल में, जहां उनकी मृत्यु दिवस के लिए इनके पारंपरिक पूजा की शुरुआत होने वाली है। पूजा की सारी तैयारियां हो चुकी है, बस थोड़ी ही देर में पूजा आरम्भ होगी। और इधर जोरहाट के माननीय DC सर पधार चुके हैं और आज इस सभा में हमारे DC अशोक कुमार बर्मन जी के साथ माननीय MP जी भी यहाँ आने वाले थे, लेकिन किसी कारणवश वो यहाँ नहीं आ पाए। और इनके यहाँ पहुँचते ही जहाँ सभा प्रारंभ की गई, वहाँ दूसरी ओर इनकी पारंपरिक पूजा की भी शुरुआत हो चुकी थी। तो आइए सबसे पहले इस सभा के कुछ विशेष बातों को जान लेते हैं और फिर उसके बाद इनकी वो पारंपरिक पूजा जो 7000 साल पुरानी
पुस्तक के सहारे उसमें लिखी हुई ताय अहोम भाषा की लिपियों के सहारे किस तरीके से उनके पंडित इस पूजा को आगे बढ़ाते हैं जानते हैं। आइए লাচিত বৰফুকন প্ৰথম বাৰ্ষিক স্মাৰক বক্তৃতা আৰম্ভ কৰিবলৈ পাৰিছোঁ আৰু আমাৰ এই বক্তৃতাটো আমি ভাৰতীয় বিভিন্ন ভাষালৈ অনুবাদ কৰাৰ লগতে আমি বিভিন্ন সামাজিক মাধ্যমত উপলব্ধ কৰা গতিকে আজি এই অনুষ্ঠানটো চলাই নিবৰ কাৰণে মই কাকচাং মহাবিদ্যালয়ৰ ইংৰাজী বিভাগৰ অধ্যাপক বিশিষ্ট বুৰন্তী সৰস্বত শ্ৰীযুত সুশীল জীৱন জাঙৰীয়াক অনুষ্ঠানটো চলাই দিবলৈ সকলোলৈ নমস্কাৰ জ্ঞাপন কৰি প্ৰথম বাৰ্ষিক স্মাৰক বক্তৃতাৰ মঞ্চত ভাষণ গ্ৰহণ কৰিবৰ বাবে লাচিত মৈদাম সংৰক্ষণ সমিতিৰ সন্মানীয় সভাপতি মহোদয় শ্ৰীযুত হৰেণ বৰুৱা ছাৰক অনুৰোধ জনাইছোঁ। মই এখন গামোচাৰে তেখেতক সম্বৰ্ধনা জনাবৰ বাবে অভ্যৰ্থনা সমিতিৰ সভাপতি শ্ৰীযুত বিকাশ অন্তিকৈক অনুৰোধ কৰিছোঁ। আমাৰ মাজত উপস্থিত আছে অসমৰ এগৰাকী বিশিষ্ট বুৰঞ্জীবিদ, অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংঘৰ প্ৰাক্তন অধ্যক্ষ, পূৰ্বাঞ্চল টাই সাহিত্য সভাৰ সভাপতি, মৰাণ মহাবিদ্যালয়ৰ প্ৰাক্তন উপাধ্যক্ষ তথা অসম বুৰঞ্জীৰ এক ভঁৰাল স্বৰূপ আমাৰ সকলোৰে শ্ৰদ্ধাৰ ডক্টৰ দয়ানন্দ বৰগোহাঁইদেৱ আমাৰ মাজত উপস্থিত আছে। মই তেখেতক মঞ্চলৈ আগবাঢ়িব অনাই আনিবৰ বাবে মৈদাম সংৰক্ষণ সমিতিৰ মাননীয় সম্পাদক শ্ৰীযুত মহেন্দ্ৰ গগৈ ডাঙৰীয়াক অনুৰোধ জনাইছোঁ। গামোচাৰে আদৰণি জনাব লাচিত মৈদাম সংৰক্ষণ সমিতিৰ উপসভাপতি শ্ৰীযুত ৰাপ্ৰসাদ ফুকনে। আৰু আজি এই বক্তৃতা অনুষ্ঠানৰ সম্পাদক প্ৰণৱ বৰপাত্ৰ গোহাঁই এখন চেলেঙে তেখেতক সন্মান জ্ঞাপন কৰিব। আমাৰ বাবে অতি সৌভাগ্যৰ কথা, আমাৰ মাজত উপস্থিত আছে যোৰহাট জিলাৰ সন্মানীয় উপায়ুক্ত মহোদয় শ্ৰীযুত অশোক কুমাৰ বৰ্মন ছাৰ। লাচিত মৈদাম সংৰক্ষণ সমিতিৰ সৈতে অতি ওতঃপ্ৰোতভাৱে জড়িত হৈ থকা ছাৰে যোৱা দিনবিলাকত আমাৰ সৈতে বহুকেইটা কাৰ্যসূচীৰ তেখেতে উদ্যোক্তা হিচাপে আছে। আজিৰ এই অনুষ্ঠানত তেখেত আমাৰ মাজত উপস্থিত থকাত আমি অতিকৈ আনন্দিত হৈছোঁ। মই শ্ৰীযুত বৰ্মন ডাঙৰীয়াক মঞ্চলৈ আগবাঢ়ি আনিবৰ বাবে আমাৰ অন্যতম উপসভাপতি অনিল সন্দিকৈ ডাঙৰীয়াক অনুৰোধ জনাইছোঁ। জ্ঞাপন কৰিব মহিলা সংৰক্ষণ সমিতিৰ সম্পাদক শ্ৰীযুত মহেন্দ্ৰ গগৈ ডাঙৰীয়াই। আৰু এখন চেলেং প্ৰদান কৰিব সভাপতি অনিল সন্দিকৈ ডাঙৰীয়াই। আমাৰ মাজত উপস্থিত আছে এই অঞ্চলৰ উচ্চ শিক্ষা প্ৰতিষ্ঠান কাকজান মহাবিদ্যালয়ৰ সন্মানীয় অধ্যক্ষা মহোদয়া ডক্টৰ ৰূপৰেখা পৰ্দলৈ বাইদেউ। অধ্যক্ষা মহোদয়াক আমি মঞ্চত আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ। তেখেতক আগবঢ়াই আনিব লাচিত মৈদাম সংৰক্ষণ সমিতিৰ উপসভাপতি ৰামপ্ৰসাদ ফুকন ডাঙৰীয়া। আমাৰ মাজত উপস্থিত আছে তিয়ক উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ শ্ৰীযুত ৰত্নেশ্বৰ গগৈ ছাৰ। আৰু তেখেতক আগবঢ়াই আনিব শ্ৰীযুত মহেন্দ্ৰ গগৈ ডাঙৰীয়া।
সম্বর্ধনা জানাব আদরণীয় সমিতির সভাপতি বিকাশ গগৈ। আমি বক্তৃতালে যোৱাৰ প্ৰাক মুহূৰ্ততে আমাৰ কাৰণে এটা অতিশয় গৌৰৱৰ কথা যে আমাৰ মঞ্চত বহি থকা যোৰহাট জিলাৰ সন্মানীয় উপায়ুক্ত মহোদয়ে সফলভাৱে চৰকাৰী আঁচনি ৰূপায়ণ কৰাৰ বাবে অসমৰ ভাৰতীয় প্ৰশাসনিক সেৱাৰ বিষয়ালৈ আগবঢ়োৱা প্ৰাইম মিনিষ্টাৰ এৱাৰ্ড ফৰ এক্সেলেঞ্চ ইন পাব্লিক এডমিনিষ্ট্ৰেশ্যন এই বঁটাটো তেখেতে লাভ কৰিছে আৰু আজি কেইদিনমানৰ আগতে দিল্লীত তেখেতে বঁটা লৈ আমাৰ মাজলৈ গৌৰৱ কঢ়িয়াই আনিছে, যোৰহাট জিলালৈ গৌৰৱ কঢ়িয়াই আনিছে। আৰু আজি শুভক্ষণতে আমি এই সন্মানীয় উপায়ুক্তগৰাকীক আমাৰ লাচিত মৈদাম সংৰক্ষণ সমিতিৰ তৰফৰ পৰা অলপ মৰম যাচিব বিচাৰিছোঁ। যিজন ব্যক্তিৰ নানা পৰা প্ৰচেষ্টাত লাচিত বৰফুকনৰ মৈদামে এক বিশেষ পৰ্যায়লৈ যাবলৈ সমৰ্থ হৈছে, গতিকে এইজন বিশেষ ব্যক্তিক আমি লাচিত মৈদাম সংৰক্ষণ সমিতিৰ তৰফৰ পৰা এখনি চেলেঙেৰে সন্মানিত কৰিব বিচাৰিছোঁ, আদৰ কৰিব বিচাৰিছোঁ। মই সংৰক্ষণ সমিতিৰ সম্পাদক মহান শ্ৰীযুত মহেন্দ্ৰ গগৈ আৰু সভাপতি হৰেণ বৰুৱাদেৱক এই সন্মান আগবঢ়াবলৈ অনুৰোধ কৰিছোঁ। লাচিত মৈদাম সংৰক্ষণ সমিতিয়ে প্ৰথমবাৰৰ বাবে আজি তেখেতৰ মৃত্যুতিথিৰ দিনাখন আমাৰ এই অঞ্চলৰ সকলোকে নিমন্ত্ৰণ কৰি প্ৰথম বাৰ্ষিক স্মাৰক বক্তৃতা আৰম্ভ কৰিছে আৰু এই স্মাৰক বক্তৃতাত মই উপস্থিত থাকিবলৈ পাই নিজকে ধন্য মানিছোঁ। আমি জাতীয় বীৰজনৰ যিটো পূজা, আমি যিটো বীৰৰ যিটো সন্মান আমি সকলোৱে কৰিব লাগে, নতুন প্ৰজন্মক আমি শৰাইঘাটৰ যুদ্ধখনৰ যিটো তেওঁ কৌশল, যিটো তেওঁৰ মানে সকলোৰে লগত মানে যিটো সহযোগৰ যিটো মানে ধাৰণা দি পেলাই সকলো সৈন্য সামন্তক লৈ ওচৰ চুবুৰীয়া ৰাজ্যৰ যিমান সৈন্য বাহিনী আছিল সকলোকে লগত লৈ কি শুনি কোন তেওঁ চিন্তাধাৰা দেখি যুদ্ধখন জিকিলে, গতিকে লাচিত বৰফুকন আমাৰ কাৰণে চিৰস্মৰণীয় হৈ থাকিল। গতিকে এই পবিত্ৰ তেখেতৰ মৈদামস্থলীত আজি আমি উপস্থিত হৈ প্ৰথম বাৰ্ষিক স্মাৰক বক্তৃতা আমাৰ সমিতিয়ে আৰম্ভ কৰিছে, মৈদাম সংৰক্ষণ সমিতিয়ে। মই তেখেতসকললৈ আন্তৰিক মই ধন্যবাদ জনাইছোঁ আৰু ভৱিষ্যতে যাতে এই মানে লেকচাৰটো মানে প্ৰত্যেক বছৰে যাতে কৰিব পাৰি আৰু খুব ভাল ধৰণে পিছত আৰু বহল ভিত্তিত কৰিব পাৰি তাকে মই আশা কৰিছোঁ। এখেতসকলৰ সকলোৰে মই সুস্বাস্থ্য কামনা কৰিছোঁ যাতে খুব ভাল কাম এতিয়া আৰম্ভ হৈছে লাচিত মৈদামত। আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহাশয়ো ইয়াত নতুন এটা আমাৰ প্ৰজেক্ট কৰিব, লগতে মহামান্য ৰাষ্ট্ৰপতি মহাশয় সেইটো এটা ইয়াত আধাৰশিলা স্থাপন কৰিছে, সেইটো সকলো ৰাইজৰ মই সহায় কৰিব এটা কাম কৰিছোঁ। হয় সেইটো এটা ডাঙৰ কথা। আমি লাচিত বৰফুকনৰ যিটো তেওঁৰ যিটো ৰণশৈলী, তেওঁৰ যিটো চিন্তাধাৰা, এই কথাবিলাক যিখন শৰাইঘাটৰ যুদ্ধৰ বিৱৰণী বা তাৰ আগৰ আমাৰ শাসন প্ৰণালী, গতিকে এই গোটেইখিনি কথা যদি আমি বিদেশী কিছু ভাষালৈ মানে ট্ৰান্সলেট কৰিব পাৰোঁ, ধৰক আমি ৰাছিয়ান ভাষা, জাৰ্মান ভাষা, ইটালিয়ান ভাষা, এনেকৈ পৃথিৱীৰ বাকী বিভিন্ন ভাষালৈকে যদি আমি অনুবাদ কৰিব পাৰোঁ তেতিয়াহ'লে কিন্তু আমি এখন বেলেগ স্থান বৰফুকনৰ কাৰণে পাম। গতিকে সেইসকলৰ দিশত আমাৰ বিদ্বান লোকসকলে অকণমান চিন্তা কৰিব পাৰে, তাৰ কাৰণে মই এটা অনুৰোধ কৰিছোঁ। सभा संपन्न होने के बाद इनका पूजा किस तरीके से किया गया उसके बारे में जानते हैं, आइए। ৰং হাই মাছ আছে
पूजा को आगे बढ़ाते हुए कुल 108 दिए यहाँ जलाए गए। ये देखिए सारे दिए अभी जल गए हैं। तो साहब मैं ये जानना चाहता हूँ आप लोगों से कि ये जो पुस्तक पढ़कर आप लोगों ने ये पूजा को पूरा किया, ये पुस्तक देखने में तो काफी प्राचीन मालूम होता है, तो ये कितना दिन पुराना पुस्तक है और ये कौन सी भाषा में लिखी हुई है एक बार बताएंगे? ठीक है। 1228 ख्रीस्ताब्द चाउलुंग চুকাফা পাটকাই গিরিপথ পার হয়ে আহি মুংডুংসুন খামত ভরি দিওঁতে তেখেতলোকৰ লগত তিনিজন তিনিবংশীয় তিনিজন পুরোহিত আহিছিল, মহুং চাংবুন মকুলং। আর সেই মহুং চাংবুন মকুলং সকলৰ লগতে তেওঁলোকৰ যিখিনি টাই ভাষাৰ প্ৰাচীন পুথি পাজি সেইসমূহ লগত লৈ আহিছিল। আৰু লগতে তেওঁলোকৰ এখন ধৰ্মীয় পুথি যিখন এতিয়া আজি পাঠ কৰা হৈছে, এখন লিটলাই পেন কাকা বুলি কোৱা হয়। কিয়া বলতে হৈছে লিটলাই পেন কাকা? লিটলাই পেন কাকা টাই ল্যাঙ্গুয়েজ আহি ওকে। লিটলাই পেন কাকা লিট মতলব শাস্ত্র ওকে, মেনুস্ক্রিপ্ট পুথি, লাই মিন্স প্রথম ফার্স্ট ওকে, পেন কাকা ইয়েস এ সৃষ্টি পাটনি ইয়া জি অনাদি পাটনি সৃষ্টি পাটনি ওকে। ইহা মে मतलब सृष्टि का सबसे पहला किताब जो जो एक्चुअली जिसको ये करते थे। हाँ चलिए, याद लेकिन सृष्टि पाटनी से सृष्टि पाटनी विश्व ब्रह्मांड जी सृष्टि पाटनी सृष्टि पाटनी वर्णना दिया आज पृथ्वी प्रथम वायु जल बा जीव जंतु एक ना सूर्य चंद्र कू ना ग्रह नक्षत्र कू ना पीछे ज्वलंत अग्निपिंड देखा पाले और ज्वलंत अग्निपिंडर पर
এই চন্দ্র সূর্য বায়ু পানি আর পিছত দুটা মকরা জন্ম হল, মকরার পর একটা পুরুষ হল, একটা প্রকৃতি হল, সেই মকরা পুরুষ প্রকৃতিয়ে তারপরেই মানব সৃষ্টি হল, সেই মানব সৃষ্টি এটা তেনেধরণে এটা ইয়াত বর্ণনা দিয়া আছে। আচ্ছা, কতনা সাল পুরানা হ্যাঁ বতারে এই তোলত লই আসলে এই পুঁথি চুকাফা আহতে 1228 খ্রিস্টাব্দত মংডন সুনখামরপরা লই আসছে। মতলব 1228 কা হ্যাঁ কিতাব একচুয়ালি উসে ভি পেহলে কা হ্যাঁ। আচ্ছা, আর ওর এক বাত কি কলে 7000 মান আগর দিনের পুঁথি 1228 খ্রিস্টাব্দত চুকাফা আনিছিলে তাতকে বহু পুরনি, প্রায় 7000 মান মানে ইয়ার লাইফ হয়েছে, 7000 মান বছর হয়েছে। আচ্ছা, তো ইয়ে কিস ভাষা মে লিখা হুয়া হ্যাঁ? ইয়া তাই ভাষাত লিখা, তাই আহোম ভাষাত লিখা আছে, তাই আহোম ভাষাত। আচ্ছা, তো এক চিজ ওর মে পুছনা চাহুঙ্গা, ইয়ে জো ভাষা মে লিখা হুয়া হ্যাঁ, আভি ফিলহাল আপ লোগো মে সে ইয়াহা কিতনে লোগ ইস ভাষা কো পড় লেতে হ্যাঁ? বহুত আছে মানুহ, এতিয়া মলং আছে আমাৰ আৰু বাকী সকলো পঢ়িব পৰা হৈছে, আৰু আমাৰ এতিয়া বৰ্তমান অসমত মলং মানে পুৰোহিত সকল, ওকে, আমাৰ মলং সকলেতো জানেই এইটো, এইখিনি গোটেইখিনি আমাৰ চৰ্চা হৈ আছে, আৰু এতিয়া বৰ্তমান 200 স্কুলত টাই ভাষা প্ৰচলন হৈ আছে অসমত, আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ত এটা ডিপ্ল'মা কোৰ্চ, দুবছৰীয়া ডিপ্ল'মা কোৰ্চ তাত চলি আছে, তাৰ উপৰিও চেণ্ডেল টাই একাডেমিত এটা 3 বছৰীয়া পাঠ্যক্ৰম ইয়াত আছে, সেই 3 বছৰীয়া পাঠ্যক্ৰমতো চলি আছে, আৰু বৰ্তমান এতিয়া ছেকেণ্ডেৰী লেভেলত এই পাঠদান দি থকা হৈছে, আৰু বৰ্তমান অসম চৰকাৰেও লেংগুৱেজ যিটো পাৰ্মিশ্যন, সেই পাৰ্মিশ্যনখিনি দিবৰ কাৰণে আমাৰ এটা প্ৰস্তুতি চলিছে, 2023 চনৰ পৰা ডিগ্ৰী পৰ্যায়ত আমাৰ এই শিক্ষা ব্যৱস্থাটো প্ৰচলন হ'ব। অ'কে, থেংক ইউ চ' মাচ। তো দোস্ত মই আপোনালোকক দেখুৱাবলৈ চাহুঙ্গা, ये वो 7000 साल पुराना किताब है एक्चुअली, जिसको पढ़कर आज भी ये लोग अपना पूजा पाठ वगैरह करते हैं। तो इसमें ये ताय आहोम भाषा में लिखा हुआ है, और इनके कहे अनुसार इस पुठी को आज इनके पंडितों के अलावा भी कई लोग पढ़ पा रहे हैं, और इसकी पढ़ाई ये लोग अभी भी आगे सीख रहे हैं, और कई माध्यमों में छोटे छोटे स्कूलों में भी इसकी आगे पढ़ाई, इसके बारे में पढ़ाई जा रही है कि किस तरीके से इस भाषा को आगे ये लोग संरक्षित करके रख सके। तो ये एक बहुत ही बड़ा पहल है इनके तरफ से, तो थैंक यू सो मच आप लोगों को, और इस चीज़ के बारे में मुझे जानकारी देने के लिए दोबारा से थैंक यू, थैंक यू सो मच। ये ओरिजिनल टाई स्क्रिप्ट है, जिसको एक्चुअली ये नीचे जो आपको ये किताब दिख रहा है, ये बेम्बू के पत्ते से बनाया हुआ किताब है, जिसमें इसको लिखा गया है एक्चुअली, और यही किताब फॉलो करके इनके पंडित जो हैं आगे पूजा पाठ वगैरह आज भी करते हैं। तो दोस्तों, लासित बर्फुकन मैदान से आज के लिए बस इतना ही। आप लोगों को ये वीडियो कैसा लगा कमेंट बॉक्स पर कमेंट कर जरूर बताइएगा, और हाँ, आप लोगों में से जो भी आज हमारे इस वीडियो में नए हैं, हमारे इस चैनल को सब्सक्राइब जरूर कीजिएगा, और बेल बटन को प्रेस करना ना भूलें, ताकि आप हमारे आने वाले हर नए वीडियो को बराबर पा सकें, और बहुत ही जल्द आप लोगों से दोबारा मिलेंगे एक नए वीडियो में। तब तक के लिए बाय बाय।